আৰু তেনেকে আমিও মানে হংকৰে কিছু নিকেতন উত্তৰ গুৱাহাটী আচাৰ্য সকলৰ কেজনমান মিলি আজি দিনটো অকণমান উপভোগ কৰাৰ উদ্দেশ্যে লাই আমি আৰে হয় গগনি মাছগাঁও বনভোজ আমাৰ চলি আছে এতিয়া বনাই আছে আজি আমাৰ আছে হাঁহ লোকেল মুৰ্গী তাৰপিছত মাছ সব গোটেইখিনি আছে বনভোজ তাৰমানে এইটো এটা বাৰ্ষিক উৎসৱ বুলি ক'ব পাৰি অসমৰ কাৰণে আৰু বিভিন্নজনে বিভিন্ন জেগা চাই ফুৰে আমাৰো ইয়াৰে লোকেল মানুহ কিছুমান চিনাকি আছিলে তেওঁলোকে এইটো অৰ্গেনাইজ কৰি দিছে আৰু আমি একচুৱেলি এনেকুৱা এই ডিচেম্বৰ মাহ জানুৱাৰী মাহ এইফালে বাট চাই থাকোঁ গোটেই বছৰটো আৰু যাতে মানে এটা সময় এনেকুৱা আহে যে গোটেইখিনি মিলি আজিকালি এনেকুৱা এটা হৈছে মানুহৰ লাইফটো এনেকুৱা হৈছে যে ক'তো ওলাই গৈ মানে খাব একেলগে ফূৰ্তি কৰা তেনেকুৱা এটা পৰিৱেশ নাইকিয়া হৈছে কোনোবাই গ'লেও ফেমিলি হিচাপে গৈ পেলাই ৰেষ্টুৰেণ্টত ভাতটো খাই বা হেৰি কৰে সেইখিনিয়ে চ' এইটো বিভিন্ন আমি বহুত দিনৰ পুৰণা বন্ধু এইখিনি আজি মিলি একেলগে বছৰটোত এটলিষ্ট এদিন আমি এটা ফূৰ্তি কৰি এটা ধুনীয়াকৈ এনজয় কৰিব বিচাৰিছোঁ